নিজম পুরিল খেরকটিয়ার পার। থ্যাংক ইউ সো মাচ মাজুলি, হোপ টু সি ইউ নেক্সট টাইম, থ্যাংক ইউ। লাকিয়ালীর সংগীতানুষ্ঠানের সামরণি পড়িল মাজুলি মিউজিক ফেস্টিভেল। পুৱতি নিশালৈ গীত গালে লাকিয়ালীয়ে। সামৰণি কৰিল মাজুলীৰ জেংৰাইমুখৰ খেৰকটীয়াৰ পাৰত অনুষ্ঠিত মাজুলী মিউজিক ফেষ্টিভেল। বিগত তিনিদিন ধৰি শীতৰ কুঁৱলীখনা নিশা মুকলি আকাশৰ তলত সুৰেৰে মায়াময় হৈ জিলিকিল লুইতৰ পাৰ। দেশৰ ভিন্ন প্ৰান্তৰ প্ৰায় 30জনতকৈও অধিক সংগীত শিল্পীয়ে অংশগ্ৰহণ কৰিলে এই সংগীতৰ অনুষ্ঠানত। দেওবাৰে অৰ্থাৎ শেষৰ সন্ধ্যাটোত গীত পৰিৱেশন কৰি অগণন দৰ্শকক আপ্লুত কৰে বলিউডৰ জনপ্ৰিয় গায়ক লাকিয়ালীয়ে। মাজুলীক পৰ্যটন ক্ষেত্ৰ হিচাপে প্ৰচাৰ কৰা, মাজুলীৰ জনজাতিসমূহক উন্নত কৰা আৰু মাজুলীক স্বাৱলম্বী কৰাৰ উদ্দেশ্যেৰে প্ৰতিবছৰে নৱেম্বৰ মাহত এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আয়োজন কৰা হয় মাজুলী মিউজিক ফেষ্টিভেল। Assam has always given us lots of love and thank you so much for that. আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল মাজুলীত আয়োজিত এই সংগীতৰ উৎসৱেই হৈছে ভাৰতৰ অন্যতম ইণ্ডিপেণ্ডেণ্ট মিউজিক ফেষ্টিভেল। এই সংগীত মহোৎসৱৰ জৰিয়তে সংস্কৃতিৰ আদান প্ৰদান কৰা আৰু সত্ৰীয় সংস্কৃতিৰে চহকী লগতে প্ৰাকৃতিক সৌন্দৰ্যৰে পৰিপূৰ্ণ মাজুলীয়ে যাতে পৰ্যটকক অধিক আকৰ্ষিত কৰিব পাৰে সেই উদ্দেশ্যেৰে মাজুলীত প্ৰতি বছৰে মাজুলী মিউজিক ফেষ্টিভেলৰ এই বিশাল আয়োজন কৰা হয়। মাজুলীৰ পৰা ভাস্কৰ বৰা, ৰিপৰ্ট দ্য নিউজ প্লাছ। Yeah.